कोकराझार जिले के फकीरा ग्राम शहर में स्थित शमशान घाट के बाउंड्री वाल का आधारशिला आज 29 नंबर कोकराझार पश्चिम समष्टि के विधायक रविराम नरजरी ने रखा। पूर्वे साध्या शांति देवा बोल काली माय की ओम जयंत्र मंगलाकारी भद्रकाली तमाम। फकीरा ग्राम शमशान घाट में बनने वाली इस बाउंड्री वॉल के साथ साथ फील्ड डिप्लोमेट के लिए कुल 19,89,100 रुपए लागत में बनने वाली इस शमशान घाट के बाउंड्री वॉल आधारशिला कार्यक्रम में विधायक रविराम नरजरी के साथ साथ फकीरा ग्राम ब्लॉक बीपीएफ के अध्यक्ष इजामुल हक, फकीरा ग्राम म्युनिसिपल बोर्ड के उपाध्यक्ष अनिल दे, सदस्य चिनी राम दास, बीपीएफ महिला विंग से भूमिका शर्मा के साथ साथ कई लोग उपस्थित थे। आधारशिला रखने के बाद विधायक फकीरा ग्राम में बनाया जा रहा कल्चर कॉम्प्लेक्स के काम का जायजा लेने पहुँचे। यहां संवाददाताओं के साथ हुए एक साक्षात्कार में विधायक रविराम नरजरी ने कहा कि फकीरा ग्राम शहर से लगे शमशान घाट में चारों ओर बाउंड्री वाल का काम आज से शुरू होगा। फकीरा ग्राम शमशान घाट में बहुत सारा काम करना है। वही कहे कि फकीरा ग्राम के उन्नति के लिए हर संभव काम करने के लिए हम तैयार है। শমশানৰ চাৰিওপিনে বাউণ্ডাৰী ৱাল নিৰ্মাণৰ কাৰণে আগৰ পৰাই এটা পৰিকল্পনা আমাৰ হাতত আছিলে। এইখিনি কামটো তেওঁলোকে অফিচিয়েলি কাম কৰি কৰি পেলাই চেংচন কৰি আনিলে আৰু এইখিনি টকা দি এতিয়া 20 লাখ না 25 লাখ আছে, সেইখিনি টকা দি ইহঁতে কামটো আৰম্ভ কৰিব। মোৰ আমাৰ এই যে চলিত যিটো বাজেট ছেশ্যন চলি আছে, এই বাজেট ছেশ্যনতো মই উত্থাপন কৰিছোঁ অসম চৰকাৰে একেবাৰে খুব গুৰুত্ব সহকাৰে লৈ আছে আৰু জানে যে ফকীৰা গ্ৰাম যোৱা বছৰ আমাৰ সেই সময়ৰ বিজেপি দলৰ সভাপতি বৰ্তমান অসম চৰকাৰৰ এজন মানে ছেনিয়ৰ মিনিষ্টাৰ মাননীয় ৰঞ্জিত দাস ডাঙৰীয়া দেৱে নিজে আহি পেলাই ফকীৰা গ্ৰাম টাউনখন ডেভেলপ কৰিবৰ কাৰণে মই নিজে দায়িত্ব লৈছোঁ। মই নিজে ফকীৰা গ্ৰাম টাউনখন এডপ্ট কৰিছোঁ বুলি তেখেতে যিহেতু ঘোষণা কৰিছিলে, এতিয়া মোৰো সুবিধা হৈ গ'ল। তেখেতে যিহেতু মন্ত্ৰী হৈ গ'ল, মই তেখেতৰ সহায় বিচাৰিম যে অসম চৰকাৰৰ ফালৰ পৰা ফকীৰা গ্ৰাম টাউনৰ ডেভেলপমেণ্টৰ লগতে যিটো ফ্লাইঅভাৰৰ কথাও কোৱা হৈছে, সেইখিনিকো যাতে মানে আমাৰ এই 5টা বছৰৰ যিটো কাৰ্যকাল এতিয়া চলি আছে, এইখিনি সময়তে যাতে চেংচন দিয়াৰ দ্বাৰা দি ৰাইজৰ বহুদিনীয়া দাবীবিলাক পূৰণ কৰিবৰ কাৰণে যাতে ব্যৱস্থা কৰে। কমপ্লেক্সৰ কাৰণে মূল কথা হ'ল যে ফকীৰা গ্ৰাম টাউনত আমাৰ আটাইতকৈ ডাঙৰ এটা সমস্যাটো হ'ল যে ইয়াত ৰাজহুৱা মেল মিটিং, তেনেকুৱা ধৰণৰ আমাৰ সামাজিক মানে পৰ্ব বা বিয়া নানান ধৰণৰ এইবিলাক আমি যদি কৰিব বিচাৰোঁ, সাংস্কৃতিক অনুষ্ঠান কিবাকিবি যদি আমি কৰিব খোজোঁ, ফকীৰা গ্ৰামত তেনেকুৱা একো আমাৰ হেৰি নাই, মানে ইয়াৰ কাৰণে ব্যৱস্থা নাই, তেনেকুৱা একো ইনফ্ৰাষ্ট্ৰাকচাৰ নাই। ইয়াৰ কাৰণে মই যোৱা 18-19তেই ইয়াত এই সাংস্কৃতিক ভৱনটো নিৰ্মাণ কৰিবৰ কাৰণে বহুদিনীয়া আমাৰ যিটো অভাৱ আছিলে সেইটো পূৰণ কৰাৰ নামত মই অসম চৰকাৰৰ পৰা আনঠাইত ফাণ্ডৰ 50 লাখ টকা মই চেংচন কৰি আনিছিলোঁ। এইখিনি টকা দি এতিয়া মানে এজ পাৰ দি ইষ্টিমেট যেনেকৈ বনাব লাগে ঠিক তেনেকৈ একেবাৰে তেওঁলোকে প্ৰপাৰলি কৰি আছে। যিসকলক দায়িত্ব দিয়া হৈছে কৰিবৰ কাৰণে সুন্দৰকৈ বনাই আছে। আজি মই এইটোকে অলপ মানে আমাৰ কি কয় সেইটো চাবৰ কাৰণে মই আহিছোঁ।